বন্ধুসকল নমস্কাৰ। কি ক'ম পাৰি গ'ল বন্ধুসকল নমস্কাৰ। এক লাখ ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হোৱাৰ বাবে যিসকল বন্ধু বান্ধৱীয়ে মোক অভিনন্দন জনাইছে সেইসকললৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সেই যি এক লাখ ছাবস্ক্ৰাইবাৰ্ছৰ যি আনন্দকণ আমি উপভোগ কৰিবলৈ সকলোৱে এতিয়া সাজু হৈছোঁ, আপোনালোকে চাই লওক। নৱজ্যোতি আহিছে, আহা নৱজ্যোতি বহা, বহি লওক। ইমান অপেক্ষাৰ অন্তত, বাপৰে ইমান বিজি হৈছে, কাৰলৈ ফোন কৰি আছিলা? এতিয়া মই পৰিচয় কৰাই দিছোঁ। যোৱাকালি আপোনালোকক মই ক'ব বিচাৰিছিলোঁ যে এজন ব্যক্তিৰ পৰা মই ইউটিউবত ভিডিঅ' বনোৱাত উৎসাহ পাইছিলোঁ, আৰু সেইগৰাকী ব্যক্তিৰ উৎসাহ নহ'লে হয়তো আজি মই এইখিনি সফলতা লাভ কৰিব নোৱাৰিলোহেঁতেন। তো সেইগৰাকী ব্যক্তিক মই আপোনালোকৰ সন্মুখত চিনাকি কৰাই দিব বিচাৰিছোঁ। সেইগৰাকী ব্যক্তি আমাৰ নীলমণি সেন দাস। এওঁ মোক যথেষ্ট উৎসাহ দিছে, বিশেষকৈ ইউটিউবৰ যি ভিডিঅ' মোক কৈছিল এদিন যে হেৰি মই চব ড্ৰয়িং কৰিব পাৰোঁ আৰু বিভিন্ন ধৰণৰ কিছুমান ক্ৰাফ্ট বনাব পাৰোঁ। তো সেইবিলাক বিষয়ত ভিডিঅ' বনাই ইউটিউবত আপলোড কৰিব পাৰিম বুলি এখেতে মোক উৎসাহ দিছিল, আৰু তেওঁৰ উৎসাহ মই গ্ৰহণ কৰি মই ইউটিউবত ভিডিঅ' বনাব আৰম্ভ কৰিছোঁ। আৰু সেই তেতিয়া যে আৰম্ভ কৰিলোঁ, তেওঁৰ উৎসাহৰ পৰা আজি মই 1,00,000 ছাবস্ক্ৰাইবাৰ্ছ মোৰ চেনেলটো অতিক্ৰম কৰিলে। আৰু মোৰ লগত আছে মোৰ এজন ছাত্ৰ, কিন্তু মোৰ বন্ধু ভাবী নৱজ্যোতি, এওঁ মোক যথেষ্ট ছাপৰ্ট কৰে। তাৰোপৰি এজন মোৰ ভাইটি হয়, মোৰ সহধৰ্মিনী, আৰু আমাৰ পেহা হয় এজন। এইফালে আছে এজন বৰ সুন্দৰ কণ্ঠৰ অধিকাৰী সঞ্জু নাৰায়ণ, এখেতো এওঁৰো এটা মানে চেনেল আছে, ইউটিউবৰ চেনেল। তেওঁৰ আজি অলপ পিছতে আমাক এটা গান এটা গাই শুনাব। আৰু এইজন মোৰ সৰু ভাইটি হয়। গতিকে সকলোৱে মিলি আজি মই যি 1,00,000 ছাবস্ক্ৰাইবাৰ যি সম্পূৰ্ণ আজি আনন্দকণ আমি উপভোগ কৰিবলৈ লৈছোঁ। বন্ধুবোৰ বন্ধু নীলমণি আৰু নৱজ্যোতিয়ে কেক লৈ আহিছে, গতিকে আৰু এগৰাকী শুভাকাংক্ষী আছে, এখেতৰ মুখখন দেখাই দিছোঁ বাৰু। নমস্কাৰ, বনজিৎ দাস। এখেতৰো এটা ইউটিউব চেনেল আছে, নাম আছিল ভাৰ্নেল ষ্টুডিঅ', ভাৰেল ষ্টুডিঅ'। সেই বিভিন্ন ধৰণৰ তেওঁ মানে খোৱা বস্তু লৈ কিছুমান ভিডিঅ' বনায়, চেলেঞ্জিং টাইপত। তেওঁৰ সেই চেনেলটো আছে, আপোনালোকে এবাৰ চাবচোন বাৰু। আৰু এজনক কৈছিলোঁ, নাৰায়ণ, সঞ্জু নাৰায়ণ, এওঁৰো এটা চেনেল আছে। নাৰায়ণ, এইখিনিতে এটা বৰ ভাল গান এটা এনেও কলি তাক মানে শুনাই দিয়া। ঠিক আছে, মই জয়ন্ত হাজৰিকাৰ গান গাবলৈ লৈছোঁ। মোৰ মিনতি তৰা হয় যদি তোমাৰ কাক শুব, মোৰ এই গান যদি সুৰ হয়, মোৰ এই গান
যদি সুর হয় তোমার বরত রব, মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ, মোরে কথায় যদি সুর হয় মোরে সুর যদি জুন হয়, মোরে কথা যদি সুর হয় মোরে সুর যদি জুন হয়, হেই জুনে শুনা জুনালি মায়ারে সরু সুরুঙারে, হেই জুনে তোলা জুনালি মায়ারে সরু সুরুঙারে, মনে মনে গই তোমার বনত রব, মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ। ধন্যবাদ, বঢ়িয়া, বন্ধুসকল। 1,00,000 সাবস্ক্রাইবার্স আপোনালোকৰ আশীর্বাদত মই লাভ কৰিলো, আৰু ভৱিষ্যতে যাতে মোৰ চেনেলটোক আগুৱাই লৈ যায় তাৰে কামনা কৰিছোঁ, আৰু সকলোৰে মৰমৰ আশীৰ্বাদ বিচাৰিছোঁ। আজি লৈ আহিছোঁ, আগলৈ আকৌ নতুন ভিডিঅ'তে প্ৰতিষ্ঠিত। ধন্যবাদ। বন্ধুসকল নমস্কাৰ। কি ক'ম আৰু, পাৰি গ'লো নহয়, আজি মোৰ মানে সদায় পহৰা থাকে আপোনাৰ আগে বয়সাম নেকি।